ফ্ৰেণ্ডছ গুড মৰ্ণিং আজি ছানডে আজি মই আকৌ এটা নতুন ব্লগ লৈ আহিছোঁ আপোনালোকে মোৰ ব্লগটো শেষলৈকে চাব বুলি মই আশা ৰাখিলোঁ আৰু আজি মই ছানডে দিনো কি কি কৰি যাওঁ আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিম এয়া মই ৰাতিপুৱাতে বন্ধাকবি চব্জি বনাইছোঁ ব্ৰেকফাষ্টৰ কাৰণে আজি আমাৰ ৰাতিপুৱা ব্ৰেকফাষ্টত আছে শুকান ৰুটি বন্ধাকবি ভাজি আমলেট আৰু খীৰ হাই ফ্ৰেণ্ডছ মই এতিয়া আকৌ আপোনালোকক মই 2-3 ঘণ্টাৰ পিছতহে লগ পাইছোঁ মই এতিয়া আকৌ এয়া গা পা ধুই পূজা পাতল কৰিলোঁ পূজা পাতল কৰি এতিয়া সময় দিনৰ 1 বাজিব হ'ল এতিয়া মই লাঞ্চটো বনাম আজি লাঞ্চতনো মই কি বনাওঁ আপোনালোককো অকণমান দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আজি মোৰ লাঞ্চত আছে 1/2 কিলো খাচী মাংস মই এতিয়া খাচী মাংসখিনি মেৰিনেট কৰি ল'ম প্ৰথমতে মই পিঁয়াজ অলপ দি দিছোঁ আৰু 1 চামুচ মই নহৰু আৰু আদা বটা দিছোঁ ইয়াত মই এতিয়া 2 চামুচ ঘৰতে বনোৱা নৰ্মেল দৈ দিছোঁ এক চামুচ মই হালধি পাউডাৰ দিছোঁ 1 চামুচ মই ধনিয়া পাউডাৰ দিছোঁ এক চামুচ লাল মিৰ্চি পাউডাৰ দিছোঁ আৰু অলপমান মই মাষ্টাৰ্ড অইল দিছোঁ এতিয়া মই এয়া গোটেইখিনি ভালধৰণে মেৰিনেট কৰিম এতিয়া মোৰ এয়া মেৰিনেট কৰি হৈ গ'ল মই এতিয়া 1/2 ঘণ্টা সময় এয়া ভালধৰণে ঢাকি পেলাই ফ্ৰিজত অকণমান টাইম ৰাখি দিম মাংসখিনি মই মেৰিনেট হোৱালৈকে আজি মই এয়া মাংস ঘৰৰ পৰা নতুন লাই শাক আনিছিলোঁ নতুন লাই শাকখিনি ভালধৰণে এয়া ধুই মেলি মই লৈছোঁ এতিয়া ভালধৰণে কাটি ল'ম তাৰপিছতে এইফালে মই তিতাকেৰেলা আৰু আলু ভাজি বনাম এখন আৰু এওঁৰ কাৰণে ভেন্দি পটল আৰু কুন্দুলি ফ্ৰাই কৰি এতিয়া মই তিতাকেৰেলা চব্জিখিনি বনাইছোঁ এইফালে মই 1 পিঁয়াজ কেইটামান আলমণ্ড আৰু 1 বিলাহী বইল কৰি ল'ম এয়া মই এওঁৰ কাৰণে পনীৰ বাটাৰ মচলা অকণমান বনাম এয়া মোৰ তিতাকেৰেলা ভাজি ৰেডি তিতাকেৰেলা ভাজিখন খুব ড্ৰাই হ'লেহে খাই ভাল লাগে মই অলপ ড্ৰাইকৈ বনাইছোঁ এয়া মই ভেন্দি পটল আৰু কুন্দুলি ফ্ৰাই কৰিবলৈ লৈছোঁ ইয়াত মই দিছোঁ অলপমান পিঠাগুড়ি জলকীয়া গুড়ি আৰু আদা নহৰু বটা অকণমান আৰু অলপমান হালধি আৰু সোৱাদ অনুসৰি অলপমান মই নিমখ দিছোঁ এতিয়া এয়া মই গোটেইখিনি ফ্ৰাই কৰিম এয়া মোৰ পটল ভেন্দি আৰু কুন্দুলি ফ্ৰাই হৈ গৈছে এইফালে অন্য এখন কেৰাহীত মই খাচী মাংসখিনি বনাবলৈ লৈছোঁ এয়া মই মাংস বনাবলৈ অলপমান মাষ্টাৰ্ড অইল দিছোঁ লং আৰু ইলাচি ডালচেনি কেইটামান দি দিছোঁ কাটি থোৱা পিঁয়াজ তিনিটা দি দিছোঁ পিঁয়াজখিনি অকণমান ভজা হোৱাৰ পিছত মই আদা নহৰু পেষ্ট 2 চামুচ দিছোঁ মোৰ এতিয়া পিঁয়াজ নহৰুখিনি অকণমান টাইম ভজাৰ পিছত মই 1 বিলাহী ইয়াত কটা দি দিছোঁ মই এতিয়া এয়া মাংস মছলাখিনি ভাজি আছোঁ মাংস মছলাখিনি মোৰ তেল মছলাৰ পৰা এৰালৈকে এয়া ভাজি থাকিম মোৰ এয়া মছলাৰ পৰা তেল এৰিবলৈ ধৰিলে এতিয়া মই মাংসখিনি ইয়াতে এতিয়া দি দিম
মই এতিয়া ইয়া মাংসখিনি অলপ কম সিমত ভাজি থাকিম। এয়া পটল ভেন্দি আৰু কুণ্ডলি ফ্রাই হৈ গৈছে। মই এতিয়া একেখন কেৰাহীৰ তেলতে পনীৰ বাটাৰ মছলাখিনি বনাই লম। এয়া মোৰ পনীৰ বাটাৰ মছলাৰ কাৰণে ৰেডি কৰা বিলাহী পিঁয়াজ আৰু আলমণ্ডৰ পেষ্টখিনি। এয়া মোৰ তেলখিনি অলপ গৰম হ'ল। এতিয়া ইয়াতে মই অকণমান চেনি দি দিম। চেনিখিনি গলি যোৱাত মই এয়া আলমণ্ড বিলাহী আৰু পিঁয়াজৰ পেষ্টখিনি ইয়াতে ঢালি দিম। এফালে এয়া মোৰ মাংস সিজি আছে, এফালে এয়া মোৰ পনীৰ বাটাৰ মছলা ৰেডি হৈ আছে। মই পনীৰ বাটাৰ মছলাৰ কাৰণে বিলাহী পিঁয়াজ আৰু আলমণ্ডৰ উপৰিও আধা চামুচ মই ৰেড চিলি পাউডাৰ লৈছোঁ, আধা চামুচ মই হালধি পাউডাৰ, আধা চামুচ মই ধনিয়া পাউডাৰ আৰু আধা চামুচ মই জিৰা পাউডাৰ লৈছোঁ। আৰু সোৱাদ অনুসৰি মই আধা চামুচ মই নিমখ দিছোঁ। এয়া মোৰ মাংস 10 মিনিটমান ভজা হৈ গৈছে। ইয়াতে মই এতিয়া দুটা ডাঙৰ ডাঙৰ চাইজৰ আলু দি দিম। এতিয়া এয়া আলুখিনি মই 10-15 মিনিট কম চিমত এয়া ভাজি থাকিম। মোৰ পনীৰ বাটাৰ মছলাখিনি ৰেডি হৈ গৈছে। এতিয়া ইয়াতে মই পনীৰৰ সৰু দাবা এটা ঢালি দিম। এয়া মোৰ পনীৰ বাটাৰ মছলা ৰেডি। এতিয়া মই এয়া লাষ্টত অকণমান কচুৰি মেথি দি দিছোঁ আৰু অকণমান হৈ যোৱাৰ পিছতে এয়া মই নমাই ৰাখিম। মাংস আৰু পনীৰখিনি হোৱাৰ পিছত মই এতিয়া অকণমান পোলাও বনাবলৈ লৈছোঁ। পোলাওৰ কাৰণে মই প্ৰেচাৰটো অলপ গৰম কৰি লৈছোঁ। গৰম কৰি মই ইয়াত অলপমান অলিভ অইল দিছোঁ, কাৰণ এওঁলোকে গৰু ঘিউ দিলে স্মেলত ইমান বেছিকৈ নাখায়, সেইকাৰণে মই অলিভ অইল দিয়ে বনাম। তেলখিনি গৰম হোৱাত মই ইয়াত এচামুচ চেনি দি দিম। চেনিখিনি অলপমান ৰেডনেছ অহাত মই ইয়াতে লং ইলাচি ডালচেনিখিনি দি দিম। লং ইলাচি ডালচেনিখিনি দিয়াৰ পিছত মই ইয়াতে এটা পিঁয়াজ কাটি দিছোঁ। এতিয়া এয়া পিঁয়াজখিনি ভাজি অহাত মই ইয়াত চাউলখিনি দি দিম। চাউলখিনি মই এতিয়া 10-15 মিনিটমান ভাজি লওঁ আৰু ইয়াতে মই সোৱাদ অনুসৰি এচামুচ মই নিমখ দি দিছোঁ। এতিয়া এয়া মোৰ পোলাওখিনি ভাজি হৈ গ'ল। ইয়াতে এতিয়া মই পানী দিম। পানীটো জোখমতে দিব লাগে, চবেই নিজৰ আন্দাজ কৰি দিব লাগে, ময়ো অলপ আন্দাজ কৰিয়ে দিছোঁ। লাষ্টত এয়া মই আলমণ্ড আৰু খিচমিচখিনি এক্সট্ৰাকৈ ফ্ৰাই কৰি লৈছোঁ। এয়া ইয়াত পোলাওখিনি যোগ কৰিম। আলমণ্ড আৰু খিচমিচ দিয়াৰ পিছত মই এতিয়া এয়া প্ৰেচাৰৰ ঢাকনাখন মাৰি দিম। এটা হুইচেল মৰালৈকে মই ৰাখিম। এতিয়া মই শেষত লাই শাকৰ চব্জিখিনি বনাইছোঁ। ভাত খোৱাৰ মানে ভাত ওলোৱাৰ আগে আগে, নহ'লেবা লাই শাকৰ চব্জিখিনি ঠাণ্ডা হ'লে খাবলৈ ভাল নালাগে, সেইকাৰণে গৰম গৰম খাবৰ কাৰণে একেবাৰে লাষ্টত মই বনাইছোঁ। এয়া মোৰ ছানডে স্পেচিয়েল লাঞ্চ ৰেডি। মই আজি বনালোঁ পোলাও, প্লেইন পোলাও আৰু পনীৰ বাটাৰ মছলা, খাচী মাংস, লাই শাকৰ চব্জি, ঔটেঙা টক, কেৰেলা আলু ভাজি আৰু ভেন্দি কুণ্ডলি ফ্ৰাই আৰু নেমু আৰু জলকীয়া। আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। আকৌ এটা মই নতুন ব্লগ লৈ আহিম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।